নমস্কাৰ, মই নাজিৰ আহমেদ। আধুনিকতাই চানি ধৰিছে সমগ্ৰ বিশ্ব। বৈজ্ঞানিক চিন্তা চৰ্চাৰে আকাশ পাতাল নেফানেফ কৰিবলৈ ওলাইছে মানৱ জাতিয়ে, আৰু সেই সময়তে সংঘটিত হৈছে এটাৰ পাছত আনটো অমানৱীয় আজব ঘটনা। বোকাখাটৰ সেই ঘটনাটো আপোনালোকে শুনিছিল, য'ত বিধৱা এগৰাকী মহিলাক ৰীতি নীতিৰ দোহাই দি মৃত্যু হোৱাৰ পাছতো অৱহেলা কৰিছিল একাংশ লোকে। ঘণ্টাৰ পাছত ঘণ্টা ধৰি সৎকাৰ কৰিবলৈ কোনো এজন লোক ওলাই অহা নাছিল মহিলাগৰাকীৰ পৰিয়ালৰ ওচৰলৈ। তাৰ পাছত দুৰ্ভগীয়া সন্তানে দাঙি নি মৃতদেহ সৎকাৰ কৰিবলগীয়া হৈছিল। আৰু এইবাৰ পলাশবাৰীত সংঘটিত হৈছে আন এটা অমানৱীয় ঘটনা। সৰ্পদংশনত মৃত্যু হোৱা লোকক এইবাৰ নদীত উটুৱাই দিয়া হৈছে আৰু বিশ্বাস কৰা হৈছে যে তেওঁ পুনৰ জীয়াই উঠিব। এই খবৰ আপোনালোকৰ বাবে লৈ আহিছোঁ, এটা ডাঙৰ খবৰ, যিটো খবৰ শুনি আপুনিও নিজকে প্ৰশ্ন কৰিব। বোকাখাটৰ পিছতে পুনৰবাৰ অন্ধবিশ্বাসৰ আন এটা জঘন্য ঘটনা সংঘটিত হৈছে অসম মুলুকত। সৰ্পদংশনত মৃত্যু হোৱা এগৰাকী ছাত্ৰীৰ মৃতদেহ উটুৱাই দিলে ব্ৰহ্মপুত্ৰত। গুৱাহাটীৰ গাতে লাগি থকা পলাশবাৰী সমষ্টিত সংঘটিত হৈছে এই ঘটনা। বোকাখাটতো সংঘটিত হৈছিল অমানৱীয় এটা ঘটনা, যিটো ঘটনাৰ কথা ইতিমধ্যে আপোনালোকক জনোৱা হৈছে। এগৰাকী বিধৱাক সৎকাৰৰ বাবে কোনো এজন লোক আগবাঢ়ি অহা নাছিল। ছয় সাত ঘণ্টা ধৰি সেই মহিলাগৰাকীৰ মৃতদেহ ঘৰৰ চোতালত পৰি আছিল। তাৰ পাছত নিজৰ জীয়ৰীয়ে দাঙি নিবলগীয়া হৈছিল মৃতদেহ সৎকাৰ কৰিবলগীয়া হৈছিল। সেই ঘটনাই সমগ্ৰ ৰাজ্য জোকাৰিছিল, সেই ঘটনাই সমগ্ৰ ৰাজ্যজুৰি প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰিছিল। আৰু এইবাৰ অমানৱীয় ঘটনা সংঘটিত হৈছিল। অন্ধবিশ্বাসৰ কিমান ভয়ংকৰ ৰূপ সেই কথা এই ঘটনাই যেন পুনৰ প্ৰমাণ কৰিছে। সাপে খুটাৰ ফলত এগৰাকী ছাত্ৰীৰ মৃত্যু হ'ল। এই দৃশ্যটো চাওক। সাপে খুটা ছাত্ৰীক এইদৰে কলৰ ভূৰ বনাই ওপৰত ঢাৰি দি মালা ওলমাই ধূপ ধূনা জ্বলাই ব্ৰহ্মপুত্ৰত উটুৱাই দিয়া হৈছে। কাৰণ এওঁলোকে বিশ্বাস কৰে যে হয়তো এইগৰাকী ছাত্ৰী, মৃত ছাত্ৰীগৰাকী জি উঠিব। যি সময়ত আধুনিকতাই সমগ্ৰ বিশ্ব চানি ধৰিছে, আজি আকাশ মহাকাশ নেফানেফ কৰা হৈছে। বৈজ্ঞানিক চিন্তা চৰ্চাৰে মংগল গ্ৰহত বসতি স্থাপনৰ যোজা চলাইছে জীৱশ্ৰেষ্ঠ। সেই সময়ত এই ধৰণৰ ঘটনা সংঘটিত হৈছে অসমত। নীতি নিয়মৰ দোহাই দি, জাত পাতৰ দোহাই দি মানুহৰ মাজত ভেদাভেদ। এগৰাকী মহিলাৰ মৃত্যু হ'ল, মহিলাগৰাকী বিধৱা, সেইবাবে তেওঁৰ মৃতদেহো যেন অস্পৃশ্য। এই দৃশ্য চাওক। বোকাখাটত এই ঘটনাটো সংঘটিত হৈছিল, যিটো ঘটনাই সমগ্ৰ ৰাজ্য জোকাৰি গৈছিল। এইদৰে মৃতদেহ লৈ যোৱা হৈছিল, এগৰাকী মহিলাৰ মৃতদেহ কণমানি জীয়ৰীয়ে এনেকৈ দাঙি নিছিল সাঙি কৰি। হিয়া ঢাকুৰি কান্দিছিল, কাৰণ তেওঁলোকৰ কাষ চাপ নাছিল কোনো। এই ঘটনাই সমগ্ৰ ৰাজ্য জোকাৰি গৈছিল। বহুতে মানৱতাক প্ৰশ্ন কৰিছিল, আধুনিকতাক প্ৰশ্ন কৰিছিল যে সঁচাকৈ আমি জীৱশ্ৰেষ্ঠনে? এইবোৰ ঘটনা যদি ঘটে সমাজত, তেন্তে নিজকে মানুহ বুলি, নিজকে জীৱশ্ৰেষ্ঠ বুলি অহংকাৰ কৰাৰ, গৌৰৱ কৰাৰ কিবা যুক্তি আছেনে, যোগ্যতা আছেনে? ক'ৰবাত গৈ সময়ৰ সোঁতত যেন আমি মানুহে মানুহৰ বাবে কৰিবলগীয়া কি আছে সেয়াও যেন পাহৰি পেলাওঁ, কাৰণ অন্ধবিশ্বাস। এইবোৰ অন্ধবিশ্বাস নহয় আৰু কি। বিধৱা মহিলাগৰাকীৰ মৃতদেহ স্পৰ্শ কৰিলে কিবা এটা বেয়া হ'ব, স্পৰ্শ কৰিব নোৱাৰি, নাপায়। এই নাপায় জাতীয় শব্দবোৰে যেন আমাক বহু পিছুৱাই লৈ গৈ আছে। তাৰে উদাহৰণ বোকাখাটৰ সেই ঘটনা আৰু পলাশবাৰীৰ এই ঘটনা। দুটা দৃশ্য দুপিনে আপোনালোকক দেখুৱাম। দুইটা ঘটনাৰ বিষয়ে ইতিমধ্যে কৈছোঁ, বৰ্ণনা কৰিছোঁ। এটা বোকাখাটৰ ঘটনা। বোকাখাটত বিধৱা মহিলাৰ মৃত্যুৰ পাছত কোনো এজন লোক কাষ চাপি অহা নাছিল তেওঁৰ মৃতদেহ সৎকাৰ কৰিবলৈ, কাৰণ তেওঁ বিধৱা, তেওঁৰ মৃত্যু হৈছে, তেওঁক চুলে বেয়া হ'ব, চুব নোৱাৰি, অস্পৃশ্য। বোকাখাটত সেই ঘটনাই সমগ্ৰ ৰাজ্য জোকাৰিছিল। ছ'চিয়েল মিডিয়াতো ব্যাপক প্ৰতিক্ৰিয়া দেখিবলৈ পোৱা গৈছিল। কিন্তু এই ঘটনাৰ যি প্ৰতিক্ৰিয়া, সেই প্ৰতিক্ৰিয়া শেষ নহওঁতেই মহানগৰীৰ গাতে লাগি থকা পলাশবাৰীত আন এটা অন্ধবিশ্বাসৰ ভয়ংকৰ ঘটনা সংঘটিত হৈছে। সৰ্পদংশনত মৃত্যু হোৱা ছাত্ৰীক ব্ৰহ্মপুত্ৰত উটুৱাই দিছে পৰিয়ালে। আমাৰ মায়েকে লি কৰে গেল, তেতিয়া ঘৰ পৰিয়ালে